আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ এতিয়া কৰোণা সজাগতাৰ অনুষ্ঠান প্ৰতিৰোধ আগবঢ়াইছে মানৱ প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে। ধন্যবাদ। আমাৰ প্ৰতিৰোধ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। আমাৰ সৈতে আছে পম্পী দেৱী আৰু কাৰিকৰীভাৱে আমাক সহযোগিতা আগবঢ়াইছে অপূৰ্ব মালীয়ে। পম্পী, প্ৰথমে আমি শ্ৰোতাসকলক জনাবলৈ বিচাৰিছোঁ, আজি নিশা 8 বজাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক পুনৰ সম্বোধন কৰিব। হয়, গতিকে নিশা 8 বজাত আমি নিশ্চয় নতুন কথা বা নতুন তথ্য প্ৰধানমন্ত্ৰীৰ জৰিয়তে আমি জানিব পাৰিম বা প্ৰধানমন্ত্ৰীয়ে দেশবাসীৰ আগত অৱগত কৰাব। এতিয়া আমি আহিছোঁ আজি ভাৰতৰ তথ্য সন্দৰ্ভত। হয়, আজিলৈকে ভাৰতত 70,756 লোক কৰোণা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে আৰু যোৱা 24 ঘণ্টাত 3,604 লোক কোভিড-19 আক্ৰান্ত হৈছে আৰু এতিয়া চিকিৎসাধীন হৈ আছে 46,000 লোক আৰু এতিয়ালৈকে মৃত্যু হৈছে 2,293 লোকৰ। যোৱা 24 ঘণ্টাত 87 লোকৰ মৃত্যু হৈছে ভাৰতত আৰু এতিয়ালৈকে ৰিকভাৰ হৈছে, মানে সুস্থ হৈ উঠিছে 22,455 লোক। এইটো অৱশ্যে এটা ভাল খবৰেই। আৰু মহাৰাষ্ট্ৰৰ কথাটো অকণমান ক'ব বিচাৰিছোঁ। মহাৰাষ্ট্ৰত এতিয়ালৈকে আজিৰ দিনটোলৈকে 23,401 লোক কৰোণা ভাইৰাছত সংক্ৰমিত হৈছে। হয়, আৰু মৃত্যু হৈছে 868 লোকৰ। হয়, মহাৰাষ্ট্ৰৰ তথ্যৰে আগধৰি মই জনাব বিচাৰিছোঁ। মুম্বাইৰ পৰা প্ৰায় 130 গৰাকী ব্যক্তিৰে সৈতে যি বাছত তেওঁলোক আহি আছিলে অসমলৈ, তেখেতসকলে ইতিমধ্যে শ্ৰীৰামপুৰ গেট পাৰ কৰিছে আৰু আজি 6 বা 7 বজাৰ ভিতৰত সন্ধিয়া গুৱাহাটীত আহি উপস্থিত হ'ব সৰু হাজাৰ। ইয়াত ৰোগীও আছে আৰু তেখেতসকলৰ পৰিয়ালৰ আত্মীয়সকলো আছে। অসমৰ পৰা গৈ যিসকল লোক মুম্বাই চিকিৎসাৰ বাবে গৈছিলে তেখেতসকলক লৈ গাড়ীসমূহ ইতিমধ্যে শ্ৰীৰামপুৰ গেটত প্ৰৱেশ কৰিছে। এতিয়া আমি এই বিষয়ে কথা পাতিম মুম্বাইৰ অসম ভৱনৰ যুটীয়া আৱাসিক আয়ুক্ত শ্ৰীযুত দেৱাশীষ শৰ্মা ডাঙৰীয়াৰ সৈতে। তেখেতে এই বাকী ৰোগী আৰু ব্যক্তিসকলক সংগ দি অসমলৈ তেখেতো আহি আছে। হেল্ল' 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 হয়, শ্ৰীযুত শৰ্মা ডাঙৰীয়া, আপোনাক পুনৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। ইয়াৰ পূৰ্বে আমি কথা পাতিছিলোঁ, আপুনি মুম্বাইত আছিলে, এতিয়া আপুনি অসমৰ মাটিতে আছে। প্ৰথমে জানিব বিচাৰিছোঁ এই যাত্ৰাৰ বিষয়ে, প্ৰথমে আপুনি আমাক জনাব নেকি, কিমানগৰাকী ব্যক্তি আপোনাৰ লগত আহিছে বা কিমানখন বাছত আপোনালোক আহিছে এই বিষয়ে? আমাৰ 132 গৰাকী আহিছে আৰু সেইখিনি হ'ল কৰ্কট ৰোগী আৰু তেওঁলোকৰ অভিভাৱকসকল, লগতে আমাৰ নাৰায়ণ হৃদয়ালয় যোনটো হাজিয়ালিৰ ওচৰত বম্বেত খুলিছে, তাতে আমাৰ 6টিকণমানি শিশু আছিলে, তেওঁলোকৰ হাৰ্টৰ অপাৰেশ্যন হৈছিলে, তেওঁলোকো 1.5 দিন ধৰি তাতে সেই হস্পিটেলটোত লগ হৈ আছিলে। আমি তেওঁলোক আৰু তেওঁলোকৰ মাক দেউতাককো লগতে লৈ আনিছোঁ, সেইকাৰণে তেওঁলোকক ধৰিলে আমাৰ সৰ্বমুঠ হেৰি হয়গে 145 হয়গে। হয়, আৰু আপোনালোক কেতিয়া গুৱাহাটীলৈ, মানে সৰু হাজাৰত উপস্থিত হোৱাৰ সম্ভাৱনা আছে? আমি এইমাত্ৰ হেৰি সোমাই আপোনাৰ শ্ৰীৰামপুৰ গেট সোমালোঁ, সোমাই পেলাই আমাৰ বাছবোৰ তেওঁলোকে চেনিটাইজ কৰিলে, কৰি পেলাই আমাক কেতিয়া যাব দিছে আৰু সম্ভৱতঃ আমি সকলোখিনি সুকলমে গ'লে আমি 6 ঘণ্টাৰ ভিতৰত গৈ গুৱাহাটী পাবগৈ লাগে। হয়, এই যাত্ৰাৰ সময়ছোৱাত যিসকল ৰোগী আপুনি ক'লে ৰোগীও আছিলে, তেখেতসকলৰ স্বাস্থ্যৰ বিষয়ে জনাব নেকি? তেখেতসকল স্বাস্থ্যৰ বিষয়ে মই প্ৰথম কথা ক'ব বিচাৰোঁ যে আমি যিসকল ৰোগী অত্যন্ত বেছি গাভে আছিলে বা যাৰ কেমথেৰাপি চলি আছিলে বা ট্ৰিটমেণ্ট চলি আছিলে সেইসকলক আমি অনা নাছিলোঁ। ডাক্তৰৰ পৰামৰ্শ লৈ যিসকলে যাত্ৰাৰ বাবে উপযুক্ত আছিলে সেই তেওঁলোককহে অনা হৈছিলে। কিন্তু দ্বিতীয় দিনতে আমি গম পালোঁ যে ধৰি লওক বহুতৰ ডিহাইড্ৰেশ্যন হ'ল, পেটৰ বিষ হ'ল, এজনৰ ট্ৰেকিয়াষ্টমি টিউব ডিঙিত লাগি আছিলে, তেওঁৰ দ্বিতীয় দিনা তেওঁৰ সেইটো অকণমান লিক হ'বলৈ আৰম্ভ কৰিলে। কিন্তু আমাৰ ভাগ্য যে আমাৰ লগত গুৱাহাটী মেডিকেল কলেজৰ ENT বিভাগৰ ডক্টৰ নীলাক্ষী চৌধুৰী ছিনিয়ৰ ৰেচিডেণ্ট তেওঁ আছিলে আৰু এই ডাক্তৰগৰাকীয়ে আমাৰ বাবে মানে এটা আশীৰ্বাদৰ নিচিনাকৈ এই ডাক্তৰগৰাকীয়ে তৃতীয় দিনৰ পৰা অবিৰাম পৰিশ্ৰম কৰি আৰু আজি এই মহিলাগৰাকীয়ে আমাৰ পেচেণ্টখিনি পাওঁতে তেওঁৰ যোনটো কণ্ট্ৰিবিউশ্যন সেইটো আমি কেতিয়াও পাহৰিব নোৱাৰিম। আৰু অসুবিধা হিচাপে পেচেণ্টখিনি ধৰি লওক হেৰি হৈছিলে, ডিহাইড্ৰেশ্যন হৈছিলে আৰু যোনবোৰ খোৱা ধৰি লওক যদিও
ধাবাবোৰ খুব মানে এখনো ধাবা আমি খোলা নেপালো। রোটারি ক্লাব আর জৈন মন্দির বিলাকর আমার দীপিকার যিখিনি সিনিয়র মেম্বার আছিলে তেওঁলোকে গোটেইখিনি আয়োজন করে দিছিলে, কিন্তু সেইবিলাক জায়গা ধরো মধ্যপ্রদেশ উত্তরপ্রদেশের জায়গাবিলাক খোৱাবোৰ অকমান যিমানে আমি নকও লাগিলে অকমান জ্বলা, কিন্তু আমার মানুষে তাতে রোগীসকলে খাবলে দিদাই পায়, সেখানে সেইবোৰ খাই উঠি অকমান অসুবিধা হয়েছিল, কিন্তু এই ডাক্তারগুলি থাকার কারণে সকলখিনি সুকলমে হয়ে গেছে, কোনো গুরুতরভাবে কারো একো ধরনের অসুবিধা হওয়া নাই, আর ভগবন্ত করলে আমি ভাবো যে অহা কেইঘণ্টামানের পিছত আমি সুকলমে গোটেইখিনি রোগীকে আমি গুহাটি পাবগে পাইব লাগে। আর ধর যখন অন্য রোগী এটা মুম্বাইত আছে বা মুম্বাইত অন্য অসমীয় ব্যক্তিসকল আছে, তেখেতসকলের বিষয়ে জানাবো নাকি? যদি আপনি পাঁচ দিন ধরে যাত্রাই করে আছে তথাপিও আপনার হাতত যে তথ্য আছে রোগী বর্তমানে মুম্বাইর ভ্রমণত আছে বা তার আশেপাশে আছে বা তার লগতে যখন অসমের শ্রমিক বা আন ব্যক্তি মুম্বাইত এই লকডাউন সময় মুম্বাইতে আবদ্ধ হয়ে আছে, তেখেতসকলের বিষয়ে অকমান জানাবো নাকি? হয়, আমার অতি কমেও অসম ভবনত রেজিস্টার হওয়া মতে আজির দিনটো অতি কমেও 1500 উপর মানুষ, সেখিনি মাজত শ্রমিক আছে, অসমৰ পৰা ফুৰিবলৈ যোৱা মানুহ আছে, কিবা কামত যোৱা মানুহ আছে, রোগীর সংখ্যা এতিয়া বর্তমান অকমান কম, সেইটো মই পিছত আহিম, কিন্তু এইখিনি মানুহ অত্যন্ত আশাৰে ৰৈ আছে যে কিবা এটা তেওঁলোকৰ যাবলৈ ধৰি লওক চৰকাৰৰ তৰফৰ পৰা ব্যৱস্থা কৰি দিয়া হ'ব। সরকারে যে পাস দিছে যখন সক্ষম যখন আর্থিকভাবে সক্ষম নিজে গাড়ি ভাড়া করে আর যার নিজের গাড়ি আছে তেনে ধরনের পাসখন লো পেলাই অভিমুখে রওনা হয়েছে, কিন্তু আজির দিন 1500 উপর এনেকা মানুষ আছে যখন হাতত সেই তথ্য পয়সা নাই, অতি আশারে ট্রেন বা প্লেন হেরি হব বলে প্রথমতে আশা আসলে যে ভারত সরকারের তরফ হয়তো এখন হেরি দিব, কিন্তু ইমানখিনি মানুষকে ধরে দিব পৰা না যায়, সেখানে সরকার তরফ পর একটা সিদ্ধান্ত লওয়া হয়েছে যে অনলাইন বুকিং টিকিট করব পাৰিব, ট্রেন সেবা আমি গম পাইছো আজি শেহতীয়া ভাবে যে হেৰি হব রিজিউম হব আকো, সেখানে সেই টিকিট খিনি করে আহিব পাৰিব। রোগী সকলের কথা কও, এটা যখন ট্রিটমেন্ট চলি আছে বর্তমান টাটা হসপিটালত ভবনত আছে, দীপিকাত আছে, আর কিছু টাটা হসপিটালের আশেপাশে কিছু হোটেলত আছে, আর বর্তমান যদিও ধরক সরকার তরফ এই সুবিধাটা দিয়া হয়েছিল, বহুত এনেকা রোগী আছে যখন বাস যাত্রা লোক নয়, সেখানে থাকি গেছে আর যখন ট্রিটমেন্ট চলি আছে থাকি গেছে, যিনি আমার ভবনত আছে আছে পর্যাপ্ত পরিমাণে যিনি সুবিধা দিব লাগে সেইখিন দিয়া হয়েছে, কিন্তু একটা অসুবিধা এই হয়েছে হয় যে আমার ভবনত কোভিড-19 চারিটা কেস পড়ার পিছত আমার ভবনটো কন্টেইনমেন্ট জনাই বা জোন বনাই দিয়া হয়েছে, যার ফলত ভবনত থাকা কিছু রোগী কিন্তু টাটা হসপিটালে অহা ধর 7 দিন তো হয়ে গেল হয় আর 7 দিনলে যাব নোৱাৰিব। আপনি গুরুত্বপূর্ণ তথ্য আমার শ্রোতাস আগবড়ালে, আশা করো আপনি সুকলমে গুহাটিত আহি লক্ষ্যস্থানে উপস্থিত হব, দেবাশিষ দা আপনার অশেষ ধন্যবাদ। ধন্যবাদ। অতি যা 5 দিন ধরে কিছু কলো তেখেতর কিছু অসুবিধা নোহা নহয়, কিন্তু তেখেতে নিশ্চয় এক মহৎ কার্য করেছে, আমার তরফের পর তেখেতলে ধন্যবাদ থাকলে যে রোগী সকলের সাথে তেখেতর পরিয়াল সকলের সাথে যা 5 দিন ধরে তেখেতলে যাত্রা করে আহি আছে। মুখ্যমন্ত্রী মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়ে কাজিরঙাত উজনি অসমৰ মানে সংলগ্ন জেলাসমূহৰ প্রশাসনের সাথে আজ আলোচনা মিলিত হব আর তাত কাজিরঙাত পরিস্থিতির তেখেতে বুঝ লব। আর এইখানে মানে তথ্যটা অল্প দিব বিচার এতিয়ালৈকে আক্রান্ত লোকৰ সংখ্যা 64 জন হয়েছে, অবশ্যই চিকিৎসাধীন 23 জন হে বর্তমান, আর কালিলৈকে 39 জন লোক সুস্থ হয়ে উঠিছে, কালি 5 জন লোকক চিকিৎসালয়ের ঘরলে যাবলৈ দিয়া হয়েছে, অবশ্যই 14 দিনের কোয়ারেন্টাইনত রখা হব। আর এইখানে আর একটা তথ্য দিব বিচার, গুৱাহাটী মহানগরীত এজন লোক কালি ফাঁসিবজাৰৰ এজন লোক করোনা ভাইরাসের দ্বারা সংক্রমিত বলে ধরা পড়েছে, আর কোভিড-19 পজিটিভ পার পাছতে কেতবোৰ স্থান নতুনক এটা স্থান কন্টেইনমেন্ট জোন হিসেবে ঘোষণা করেছে, এই স্থানটোৰ বিষয়ে মই কবলৈ লৈছো। ফাঁসিবজাৰৰ উত্তর দিকে হব MG রোড, আর দক্ষিণে তরুণরাম ফুকন রোড, পূবে SRCB রোড, আর পশ্চিমে
এম এছ ৰোড এই সমগ্ৰ অঞ্চলটোক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে, অৰ্থাৎ কোনো বাহিৰা ব্যক্তিৰ প্ৰৱেশ এই স্থানসমূহত নিষিদ্ধ কৰা হৈছে আৰু তাত থকা লোকসকলকো বিশেষভাৱে সতৰ্ক হ'বলৈ কোৱা হৈছে। আমি এইমাত্ৰ লাভ কৰা তথ্য অনুসৰি আজি বিয়লি 3:30 বজাত মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱালে কাজিৰঙা সংলগ্ন জিলাকেইখনৰ প্ৰশাসনৰ সৈতে আলোচনাত মিলিত হ'ব। আমি পৰৱৰ্তী সময়ত এই তথ্য বিতংভাৱে তথ্য লাভ কৰি শ্ৰোতাসকলক নিশ্চয় অৱগত কৰাম। আৰু বন্দে ভাৰত অভিযানটোৰ কথা অকণমান ক'ব বিচাৰিছোঁ। এই বন্দে ভাৰত অভিযানৰ অধীনত বিদেশত যিসকল লোক আবদ্ধ হৈ আছে লকডাউনৰ কাৰণে, সেই লোকসকলক, ভাৰতীয় লোকসকলক অনাৰ ব্যৱস্থা কৰা হৈছে আৰু কালি 1,667 লোকক ভাৰতলৈ অনা হৈছে আৰু আজি মুঠ 13 এয়াৰ ইণ্ডিয়াৰ 13 বিমানেৰে বিভিন্ন দেশৰ পৰা, বিভিন্ন ঠাইৰ পৰা ভাৰতীয় লোকসকলক অনা হ'ব। আৰু বাংলাদেশৰ পৰা শ্ৰীনগৰলৈ 169 চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীৰ এটা দল ইতিমধ্যে আজি দিনৰ 11:30 বজাত শ্ৰীনগৰ অভিমুখে ৰাওনা হৈছে আৰু কিছু সময় পিছতে এই বিমান শ্ৰীনগৰত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। হয়, আৰু বন্দে ভাৰত মিছনৰ অধীনত আৰু কেতবোৰ আজিৰ কাৰ্যসূচীসমূহৰ বিষয়ে অলপ কৈ দিওঁ। ডুবাইৰ পৰা কন্নুৰলৈ এখন বিমান আহিব আজি কিছু সময়ৰ পাছতে, অৰ্থাৎ 2 বজাত বিমানখন ৰাওনা হ'ব। তাত 177 যাত্ৰী আছে। আৰু এখন আছে ডুবাইৰ পৰা মাংগালোৰলৈ, সন্ধিয়া 5 বজাত আহিব, তাতো 177 আছে। আৰু ওমানৰ ৰাজধানী মাস্কাটৰ পৰা চেন্নাইলৈ এখন আহিব বিয়লি 4:25, তাত আছে 180 যাত্ৰী। আৰু ছৌদি আৰৱৰ দাম্মামৰ পৰা কোচিলৈ এখন আহিব আজি নিশা 12:45, তাত আছে 167 যাত্ৰী। এই লোকসকলক ভাৰতলৈ উভতাই অনা হ'ব। আৰু দোহাৰ পৰা তিৰুৱনন্তপুৰমলৈ এখন আহিব বিয়লি 4:30, তাত 180 যাত্ৰী আছে। এইখিনি আজিৰ বন্দে ভাৰত অভিযানৰ মিছনৰ আজিৰ তথ্য। আমাৰ হাতলৈ কেইবাগৰাকীও আমাৰ আকাশবাণীৰ সংবাদদাতা তথা শ্ৰোতাই অডিঅ' মেছেজ, অডিঅ' প্ৰতিবেদন প্ৰেৰণ কৰিছে। আমি প্ৰথমে ঢাকাৰ পৰা শুনো আমাৰ প্ৰচাৰ ভাৰতীৰ বিশেষ সংবাদদাতা ৰাজেশ ঝাই আমালৈ প্ৰেৰণ কৰা এটি অডিঅ' ৰিপৰ্ট। बांग्लादेश में कोरोना महामारी के कारण फंसे भारतीयों के लिए आज वंदे भारत योजना के तहत चौथा जहाज ढाका से श्रीनगर के लिए सुबह 11 बजे रवाना हो गया। इस जहाज में 169 मेडिकल छात्र सवार थे जो बांग्लादेश में पढ़ाई करते हैं। इसके पहले कल 107 भारतीय नागरिकों को लेकर एक विमान ढाका से मुंबई पहुँचा। शुक्रवार और शनिवार को भी 2 विशेष उड़ानें भारतीय नागरिकों को लेकर श्रीनगर और दिल्ली जा चुकी हैं। इस सप्ताह भारतीयों के लिए कुछ और विशेष उड़ानें संभावित हैं। बांग्लादेश से भारत जा रहे यात्रियों ने खुशी का इजहार किया और बाहर निकालने में सहायता के लिए भारत सरकार और ढाका में भारत के उच्चायोग के योगदान की सराहना की। इस बीच बांग्लादेश में सोमवार को 1034 नए लोग कोरोना संक्रमण के शिकार हुए हैं, साथ ही 11 लोगों की मृत्यु भी हुई है। नए संक्रमण की यह संख्या एक दिन में होने वाले संक्रमण की सबसे बड़ी संख्या है। कोरोना महामारी के कारण बांग्लादेश में अब तक 239 लोगों की मौत हो चुकी है। बांग्लादेश के सभी 64 जिलों में कोरोना महामारी फैल चुकी है, लेकिन ढाका में सबसे अधिक रोगियों की संख्या है। देश में कोरोना प्रभावित लोगों में आधे से भी अधिक रोगी ढाका में है। बांग्लादेश सरकार ने कोरोना के लिए टेस्टिंग की व्यवस्था को भी अब आगे बढ़ाया है। कल की घोषणा के अनुसार रविवार को 7,000 से अधिक लोगों की जांच कोरोना के लिए की गई थी। पिछले कुछ दिनों में सरकार ने 2,000 नए डॉक्टरों और 5,000 से ज्यादा नर्सों की बहाली की है जो कोरोना रोगियों की देखभाल करने वाले अस्पतालों में काम करेंगे। सरकार ने शुक्रवार से सुबह 10 बजे से लेकर शाम 4 बजे तक दुकानों और मॉल खोलने की मंजूरी दे दी है, लेकिन ढाका और अन्य शहरों में ज्यादातर मॉल और बड़ी दुकानों ने ईद तक कारोबार बंद रखने का फैसला किया है। बांग्लादेश सरकार कोरोना महामारी के दौरान बेरोजगार हुए लोगों और आर्थिक रूप से कमजोर लोगों के लिए अनेक प्रकार की सहायता दे रही है। सरकार ने ईद के पहले 50 लाख लोगों के खाते में 2,500 टाका डालने की घोषणा की है। लोगों को रियायती दर पर चावल और कई स्थानों पर मुफ्त भोजन भी दिया जा रहा है। प्रधानमंत्री शेख हसीना ने घोषणा की थी कि सरकार धीरे धीरे अर्थव्यवस्था के विभिन्न सेक्टर्स को खोलने की योजना बना रही है। इसी क्रम में रेडीमेड कपड़ों की फैक्ट्रियां पिछले 26 अप्रैल को शुरू कर दी गई। विभिन्न जिलों में भी कुटीर और लघु उद्योगों को
खोलने की अनुमति दे दी गई है। हाँ नमस्ते, मेरा नाम सुधाष्टी है और इस वक्त मैं दुबई से बोल रही हूँ और मैं आकाशवाणी के जरिए गुवाहाटी में जो लोग रहते हैं मैं उन सबको यहाँ की स्थिति के बारे में बताना चाहती हूँ। यहाँ की जो स्थिति है कोरोना को लेके या फिर कोविड-19 को लेके वो स्थिति अभी काफ़ी हद तक बाकी देशों के जैसा है। आज के दिन में अगर देखा जाए तो यहाँ पे जो पॉजिटिव केसेस हैं की संख्या है अभी 18,878 यानी 18,878 और इसको लेके जो डेथ है उसका नंबर जो है वो 201 है। मतलब इससे अभी तक इस देश में यूएई में 201 जन की मौत हो चुकी है। तो इस नंबर से आपको पता चल सकता है कि यहाँ पे भी हालात कुछ ठीक नहीं है, लेकिन गवर्नमेंट यहाँ की जो सरकार है वो यहाँ की जनता के लिए भी काफ़ी कुछ कर रही है। जैसे यहाँ पे बहुत सारे कदम उठाए गए हैं, यहाँ पे भी लॉकडाउन है लेकिन लॉकडाउन के जो टाइमिंग्स हैं वो कुछ अलग है। यहाँ पे रात के 10 बजे से लेके सुबह 6 बजे तक का लॉकडाउन है और बाकी पूरा दिन जो है आप बाहर जा सकते हो, आप लोगों से मिल सकते हो लेकिन वहाँ पे भी रेस्ट्रिक्शंस है। जैसे कि कई कई जगह पे, जैसे आपको पता होगा कि रमादान का महीना है और इस टाइम में लोग जनरली दूसरे के घर जाते हैं इफ्तारी के लिए हो या फिर गैदरिंग के लिए हो, तो उसमें रेस्ट्रिक्शंस है। जैसे कि आप 10 जन से ज्यादा एक जगह पे इकट्ठे नहीं हो सकते एंड ऑल दिस। अभी यहाँ पे देखा जाए तो आपको पता होगा कि दुबई इज ऑल अबाउट मॉल्स एंड ऑल, तो यहाँ पे भी मॉल्स खुल चुके हैं लेकिन वहाँ के जो टाइमिंग्स हैं उनको कम कर दिया गया है एंड स्ट्रिक्टली यू नो किड्स बिलो 12 आर नॉट अलाउड। तो जो 12 साल से नीचे के जो बच्चे हैं उनको अलाउ नहीं किया गया है जस्ट बिकॉज दे आर मोर प्रोन टू दिस कोविड-19 एंड जो बुजुर्ग हैं उनको भी बहुत जगह पे एंटर करने नहीं दिया जा रहा है बिकॉज दे आर ऑल्सो मोर प्रोन टू कोविड-19। तो और ये भी बताया जा रहा है कि सरकार की तरफ से कि जो छोटे बच्चे हैं या फिर जो बुजुर्ग हैं उनको घर में रहने की सलाह दी जा रही है। रात के 10 बजे अगर आपको कोई बहुत ही ज़रूरी आपको काम है, इट मे बी लाइक एनी मेडिकल इमरजेंसी, आप बाहर जा सकते हो। और बाकी देखा जाए तो यहाँ पे बाकी देशों की जैसा ही है, यहाँ पे भी वर्क फ्रॉम होम है, लोग घर में बैठ के काम कर रहे हैं बट धीरे धीरे यहाँ पे अभी एक दो ऑफिस खुले हैं और जो नॉर्मल जो स्ट्रेंथ होता है ऑफिस में उससे काफ़ी कम है, इट्स लाइक 30-40% ही है अभी। स्कूल्स यहाँ पे जितने हैं, यू टेक इट स्कूल्स और कॉलेजेस या फिर यूनिवर्सिटी भी आप ले लो, कि सारे जगह अभी यहाँ पे ऑनलाइन क्लासेस चल रहे हैं एंड साइड बाय साइड जैसे एग्जाम्स के डेट भी आते हैं, आपको पता होगा कि यहाँ पे जो समर वेकेशन का टाइम है वो जुलाई एंड अगस्त होता है, तो मई और जून में बेसिकली ये जो महीना है यहाँ पे एग्जाम्स चलते हैं यहाँ पे एंड रेगुलरली यहाँ पे एग्जाम्स भी हो रहे हैं। तो उस हिसाब से देखा जाए तो एक तसल्ली है कि हाँ जो पढ़ाई है उसमें कोई बाधा नहीं आ रही है। तो ये ओवरऑल कहा जाए तो यही स्थिति है अभी दुबई के या फिर आप कह सकते हो कि पूरे यूएई में। नमस्कार, मैं तनुजित मेधि बरपेटा रोड अहोमर बासिंदा जदिओ कर्मसूत्रे बर्तमान कातारत आसो। लॉकडाउन बर्तमान मैं कातार एयरवेजर कार्गो डिविजन कर्मरत, घर पर अफिस काम करू विभिन्न कारण कम बोझा आगतको बाढ़ तारोपरी आम कर्मरत सकुए निजर भविष्य चाकर लो चिंतित, मेन्टल स्ट्रेस बुलियो कब पारि, घर पर बहुत दूर आसोन मन पड़े आसो एने नतुन खा रेसिपि शिकीसू, वाइफे बनवा नतुन नतुन डिशबूर ट्राई करो, मोबाइल लुडो खेलो, आशा करोना मई दिनबूर जाते सोकाले पार हो जाए आरु आमी आमार स्वाभाविक जीवन अति सोकाले घूराई पाओ तारे कामनारे। धन्यवाद। আমি তিনিওগৰাকী ব্যক্তিলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ, ঢাকাৰ পৰা, ডুবাইৰ পৰা আৰু কাটাৰৰ পৰা আমালৈ অডিঅ' বাৰ্তা অডিঅ' প্ৰতিবেদন প্ৰেৰণ কৰাৰ বাবে। আমাৰ সৈতে এতিয়া টেলিফোনত সংযুক্ত হৈছে আকাশবাণীৰ গোৱালপাৰা সংবাদদাতা ৰচিদুল হোসেন। আমি ৰচিদুলৰ সৈতে কিছু কথা পাতোঁ। হেল্ল' হেল্ল' ৰচিদুল, নমস্কাৰ জনালোঁ আপোনাক। প্ৰথমে আপুনি আমাক জনাওক যে এই সময়ছোৱাত লকডাউনৰ তৃতীয় পৰ্যায়ত জিলাখনৰ অৰ্থনৈতিক অৰ্থনীতিবিদ সকলে মত পোষণ কৰিছে আৰু চৰকাৰে এই ক্ষেত্ৰত কিছু কথা কৈছে যে অৰ্থনৈতিক সংকট আছে আৰু সেই তাৰ পৰিপ্ৰেক্ষিতত কিছু কিছু কাম এতিয়া চলি আছে জিলাখনত, যেনেকুৱা খেতি বাতিৰ কাম, দূরত্ব, সামাজিক দূরত্ব যেটো সেইটো বজাই রাখি ইতিমধ্যে তেনেকুৱা কাম চলি আছে, খেতি বাতির কাম চলি আছে আৰু আন আন কিছুমান কামও চলি আছে
কিন্তু যেহেতু গোয়ালপাড়া জেলা এতিয়াও অরেঞ্জ জোনত আছে, গতিকে রেড জোনের নিচিনা ইয়ার নিয়ম নীতি, এই নিয়ম নীতি চলি আছে এতিয়াও, তার কোনো শিথিলতা করা নাই। কিন্তু তৎসত্ত্বেও এই অর্থনৈতিক সংকট জোড়া মারিবলে জেলা প্রশাসন বা আন আন বিভাগে চেষ্টা চলাই আছে। কিন্তু কব লাগবে যে গোয়ালপাড়া জেলাত এতিয়াও কিন্তু সিচুয়েশন বা ইয়ার পরিস্থিতি, এই পরিস্থিতি ইমান ঠিক হওয়া নাই, কারণ এতিয়াও গ্রীন অরেঞ্জ জোনতে আছে। আর এতালেকে গোয়ালপাড়া জেলাত আজি তারিখলৈকে হোম কোয়ারেন্টাইনত 5,275 জন লোক হোম কোয়ারেন্টাইনত আছে। আর যেটো মেডিকেল স্বাস্থ্য বিভাগের যে কোয়ারেন্টাইন বা জেলা প্রশাসনের যে কোয়ারেন্টাইন ব্যবস্থা করেছে তাতে 33 জন লোক কোয়ারেন্টাইনত আছে। আর এতালেকে গোয়ালপাড়া জেলাত মোট 6 জন লোক আসলে কোভিড-19 আক্রান্ত হয়েছিল, আর ইতিমধ্যে 4 জন আরোগ্য লাভ করেছে, আর 2 জন ইতিমধ্যে চিকিৎসাধীন অবস্থাত আছে। কিন্তু কব লাগবে যে আসলে যেহেতু দীর্ঘদিন এই লকডাউন চলিলে, আর এই লকডাউন দীর্ঘদিন লকডাউনের ফলত হয়তো কেবল সরকারই নহয় বিভিন্ন বিত্তীয় প্রতিষ্ঠান বা যি অনুষ্ঠান প্রতিষ্ঠান আছে তেওঁলোকে আসলে অর্থনৈতিক সংকটত পৰিছে, আর তাদের জোড়া মারিবলৈ আসলে যৎপরণা চেষ্টা চলে আছে। আর বিশেষকৈ খেতিয়কসকলে এতিয়া সামাজিক দূরত্ব বজায় রাখি তেওঁলোকৰ খেতি বাতির কাম কাজ চলে আছে। হয়, দোকান পোহার সমূহ খোলার ক্ষেত্রে কেনেকুৱা নিয়ম তাত করা হয়েছে? দোকান পোহার ইতিমধ্যে কিছু কিছু দোকান পোহার খুলি দিয়া হয়েছে, বিশেষকৈ যেসমূহ গ্রসারি দোকান আছে, নিত্য প্রয়োজনীয় সামগ্রী যেসমূহ দোকান আছে সেইসমূহ দোকানসমূহ খুলি দিছে। আর সামাজিক দূরত্ব বজায় রাখি এজন এজন কৈ লোক যাতে তাতে গোট খায়, আর এজন এজন কৈ লোক গোট খোৱাৰ পিছত তেওঁলোকক সেই সামগ্রীখিনি দি থাকা হয়েছে, আর তেওঁলোকেও সামাজিক দূরত্ব বজায় রাখি গ্রাহকসকলে তেওঁলোকৰ যি নিত্য প্রয়োজনীয় সামগ্রী সেই সামগ্রীসমূহ আসলে তেওঁলোকে লৈ আহি আছে। আর কৃষি ক্ষেত্রত যিসমূহ দোকান পোহার আছে সেই দোকানসমূহ পোহারসমূহ খুলি দিয়া হয়েছে। আর হার্ডওয়্যার দোকান, হার্ডওয়্যার দোকান দোকানও আসলে গোয়ালপাড়া শহর এখন হার্ডওয়্যার দোকান খুলি দেওয়া হয়েছে। তেনেকুৱা কৈ গোয়ালপাড়া জেলার আন আন সৰু সুৰা যিসমূহ শহর বা বজাৰ আছে সেই বজাৰসমূহৰ এখন বা দুখন দোকান হার্ডওয়্যার দোকান খুলি দিয়া হয়েছে। হয় হয়। আর কমিউনিটি সার্ভিলেন্সর কিবা আরম্ভ হয়েছে নাকি তাতো, কমিউনিটি সার্ভিলেন্স প্রোগ্রাম? এতিয়ালৈকে তেনেকুৱা হেৰি যেহেতু গোৱালপাৰাৰ এতিয়াও গ্ৰীণ জোনত আছে, অৰেঞ্জ জোনত আছে, গতিকে হয় ৰেড জোনৰ যিহেতু নীতি নিৰ্দেশনাসমূহ এতিয়াও ইয়াৰ পৰা উঠাই লোৱা হোৱা নাই, ৰেড জোনৰ নিচিনাই এই গ্ৰীণ অৰেঞ্জ জোনতো সেই নীতি নিয়মসমূহ এতিয়াও যিহেতু ভাল আছে, গতিকে তেনেকুৱা কোনো কাৰ্যকলাপ আৰম্ভ হোৱা নাই বুলি ইতিমধ্যে আমাৰ জিলা প্ৰশাসনে জনাইছে, বা জিলা প্ৰশাসনে ইতিমধ্যে এটা সংবাদমেল আয়োজন কৰিছিল, আৰু সেই সংবাদমেলৰ জৰিয়তে তেনেকুৱা কাম আৰম্ভ হোৱা নাই বুলি ইতিমধ্যে আমাক জনাইছে। হয়, রশিদুল হুসেন ডাঙরে, আপনি আমাক যথেষ্ট সময় দিলে, তার বাবে ধন্যবাদ জানাইছো। আমি এনএফএল পৰা লাভ কৰা তথ্য অনুসৰি আজি উত্তৰ পূৰ্বাঞ্চলৰ মানে ডিব্ৰুগড় আৰু আগৰতলালৈ যি দুখন ট্ৰেইন আহিব নতুন দিল্লীৰ পৰা আজি বিয়লি 4:45 দুখন ট্ৰেইনৰ যাত্ৰা আৰম্ভ হ'ব। হয়, এইখিনিতে আৰু এটা তথ্য দিব বিচাৰিছোঁ যে মণিপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন বাছ, যি বাছত আবদ্ধ অসমৰ আবদ্ধ শ্ৰমিকসকলক কঢ়িয়াই অনা হৈছিল, এই বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে বকলিয়াঘাটত। আৰু আমাৰ ডিফুৰ সংবাদদাতা কাংগুৰা সিংনাৰে এই বিষয়ে আমাক বিতংভাৱে জনাইছে যে বাছখনত থকা 10 জন শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে আৰু এজনৰ অৱস্থা সংকটজনক বুলি তেওঁ জনাইছে। হয়, আমি তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিলোঁ। হয়, আমি শেষতীয়াকৈ অনুষ্ঠিত কুইজৰ দুটামান প্ৰতিযোগিতাৰ ফলাফলসমূহ ঘোষণা কৰিছোঁ। আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ সৈতে আমাৰ অনুষ্ঠিত কুইজৰ 3 গৰাকী প্ৰতিযোগীক পুৰস্কৃত কৰা হৈছে। তেওঁ হ'ল পাঞ্জাৱৰ বিশ্বজিৎ দাস, নলবাৰীৰ বিশ্বজিৎ পাটোৱাৰী আৰু গুৱাহাটীৰ ৰক্তিম ডেকা। এই 3গৰাকী প্ৰতিযোগীকে যিটো নম্বৰ উত্তৰ তেওঁলোকে প্ৰেৰণ কৰিছিল সেইটো নম্বৰতে এখন ফটো আইডেণ্টিটি কাৰ্ড আৰু তেখেতসকলৰ বেংকৰ ডিটেইলছ বিতং তথ্য আমি প্ৰেৰণ কৰিবলৈ অনুৰোধ জনালোঁ। দ্বিতীয়তে কৃষি বিভাগৰ সৈতে অনুষ্ঠিত কুইজৰ বিজয়ী হ'ল, ইয়াতো বিশ্বজিৎ দাসে পুৰস্কাৰ লাভ কৰিছে, দ্বিতীয়তে বিশ্বজিৎ পাটোৱাৰী নলবাৰীৰ আৰু গুৱাহাটীৰ হীৰকজ্যোতি কলিতা, এইটো আছিলে কৃষি বিভাগৰ সৈতে। তাৰোপৰি স্পৰ্টছ অথৰিটি অফ আছামৰ সৈতে যি কুইজ অনুষ্ঠিত হৈছিলে 7 মে', তাত বিজয়ী হ'ল খাৰঘুলি গুৱাহাটীৰ প্ৰজন্ম চহৰীয়া, নলবাৰীৰ চম্পক মহন্ত আৰু গুৱাহাটী নাৰেঙ্গীৰ ধ্ৰুপদ ডেকা। গতিকে পৰৱৰ্তী সময়ত এই আমি যি বিভাগৰ সৈতে কুইজৰ আয়োজন কৰিছোঁ তেখেতসকলৰ তৰফৰ পৰা পুৰস্কাৰ প্ৰদান কৰিব, আৰু
আমি সোনকালে মাই গভ অসমৰ সৈতে হোৱা কুইজ প্ৰতিযোগিতাৰ বিজয়ীসকলৰ নাম ঘোষণা কৰিম। হয়, আটাইকে অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, কেন্দ্ৰীয় চৰকাৰে পঞ্চদশ বিত্ত আয়োগৰ পৰামৰ্শ অনুসৰি ৰাজহ ঘাটিৰ গ্ৰেণ্ট হিচাপে অসমলৈ 631 কোটি টকা ইতিমধ্যে মুকলি কৰি দিছে, 631,58,00,000 টকা মুকলি কৰি দিছে। এইটো এটা ভাল খবৰ। আৰু এইখিনিতে এটা বেয়া খবৰো দিব বিচাৰিছোঁ, বিশ্ব প্ৰেক্ষাপটৰ এটা এটা বাতৰি যে ওহানত, চীনৰ ওহানত প্ৰথম কৰোণা ভাইৰাছৰ পজিটিভ ধৰা পৰিছিল আৰু এই ওহানতে নতুনকৈ কেইবাজনো লোক আক্ৰান্ত হোৱা বুলি ধৰা পৰিছে, এইটো এটা খবৰ আছে বিশ্বৰ পৰা। আৰু তাৰোপৰি আমি কিছুমান উৰা বাতৰি দূৰ কৰিবলৈ এই অনুষ্ঠানত আমি প্ৰয়াস কৰোঁ। আৰু কালি দুটা উৰা বাতৰি একে সময়তে প্ৰচাৰ হৈছিল, সেয়া হ'ল গুৱাহাটীক ৰেড জ'ন হিচাপে ঘোষণা কৰা হৈছে, গুৱাহাটীকে ধৰি কেইবাখনো জিলাত, আৰু অসমত 8 লোক নতুনকৈ কৰোণা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে বুলি দুটা উৰা বাতৰি কালি প্ৰচাৰ হৈছিল। আৰু এই ক্ষেত্ৰত চৰকাৰে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্পষ্ট কৰি দিছে যে এনেকুৱা ধৰণৰ কথাত ভুল নাযাবলৈ কৈছে। বিশেষকৈ ৰেড জ'নৰ বিষয়টো মানে কালি কেইবাটাও সংবাদ মাধ্যমত এই ধৰণৰ বাতৰি প্ৰকাশ হৈছিলে, তাৰপিছত PIBৰ তৰফৰ পৰা আৰু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই স্পষ্ট কৰি দিয়া হৈছে যে পূৰ্বে যে জ'ন ডিভিজন হৈছিলে সেয়াই আছে, নতুনকৈ কোনো গ্ৰীণ জ'নতো সোমোৱা নাই, অৰেঞ্জ জ'নতো সোমোৱা নাই, ৰেড জ'নতো ঘোষণা কৰা হোৱা নাই, গতিকে ইয়াত দুশ্চিন্তাৰ কাৰণ নাই নতুনকৈ কোনো। আৰু কেন্দ্ৰীয় চৰকাৰে যিসকল শিল্পী আছে, শিল্পী কলা কৌশলীৰ কাৰণে এখন নতুনকৈ আঁচনি যুগুত কৰিছে COVID-19ৰ প্ৰভাৱৰ প্ৰতি লক্ষ্য ৰাখি, এনেকুৱা ধৰণৰ এটা উৰা বাতৰি প্ৰচাৰ হৈছে। আৰু চৰকাৰে স্পষ্ট কৰি দিছে যে এতিয়ালৈকে চৰকাৰে এনেকুৱা ধৰণৰ কোনো আঁচনি আৰম্ভ কৰা নাই, এনেকুৱা ধৰণৰ উৰা বাতৰিত ভুল নাযাবলৈ কোৱা হৈছে। এইকেইটা আছিলে উৰা বাতৰিৰ খবৰ। আৰু ইতিমধ্যে বিশ্বৰ বিভিন্ন ঠাইৰ কথা কৈছোঁ, দক্ষিণ কোরিয়ার একটা নাইট ক্লাব, এটা বড় বিপদজনক কেধরনের খবর যে দক্ষিণ কোরিয়ার একটা নাইট ক্লাবত প্রায় 100 জন ব্যক্তি তার অংশগ্রহণ করার পিছন সংক্রমিত হয়েছে, অতি ভয়ঙ্কর তথ্য এই ধরনের যে সকলে, গতি লকডাউনের নিয়ম, যেটা আমার ভারতবর্ষের লকডাউন আছে আমি লকডাউন কেউ পালন করব লাগে আর এই ধরনের সোশ্যাল গ্যাদারিং কেউ করব নালে, এই একটা প্রমাণ হয় গতি যে দক্ষিণ কোরিয়ার আমি তথ্য লাভ করেছো। আৰু ৰাছিয়া বিশ্বৰ তৃতীয় আটাইতকৈ বেয়াকৈ প্ৰভাৱিত দেশ হিচাপে পৰিগণিত হৈছে, ৰাছিয়াত বহুত বেছি কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে। আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ এটা কথা ক'ব লাগিব, আমেৰিকা যুক্তৰাষ্ট্ৰই শেহতীয়াকৈ মাস্ক পৰিধান কৰা সন্দৰ্ভত নতুনকৈ কঠোৰ নীতি গ্ৰহণ কৰিছে। হয়, হোৱাইট হাউচত মাস্ক পৰিধান কৰিহে প্ৰৱেশ কৰিব পাৰিব, তাত কাম চলাব পাৰিব। গতিকে আমাৰ আজি সময় শেষ হ'ল, আমি পুনৰ জনাইছোঁ নিশা 8 বজাত দেশৰ প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰবাসীক দেশবাসীক সম্বোধন কৰিব। কাইলৈ আমি পুনৰ একে সময়তে প্ৰতিটো অনুষ্ঠানত উপস্থিত হ'ম, গতিকে তেতিয়ালৈকে ঘৰতে থাকক, সুৰক্ষিত থাকক, শুদ্ধ তথ্যৰ বাবে আকাশবাণী শুনি থাকক। নমস্কাৰ। প্ৰতিৰোধ কৰোণা সজাগতা সম্পৰ্কীয় অনুষ্ঠানটি আগবঢ়ালে মানৱ প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে, প্ৰযোজনাত সহযোগ কৰিলে অপূৰ্ব মালীয়ে। এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ।